সি যদি মোৰ হাজিৰা কামটো কৰি দিবা পাৰে, মইও তাৰ চাকৰিটো কৰি দিবা পাওঁ। ইয়াত বহি বহি টোপনিহে মাৰিবা লাগে একা। অহ, এইজন এইজন ৰখক বুলিছো নহয়, ৰখক ৰখক। নামক কি বুলি ভাবিছে আপোনালোকে? পুলিচ দেখুৱাবলৈ আহিছে, বাইকমান আমাক পলাইছে। আপুনি মানে আমাৰ এখেতক দেখিছে? কোন এখেত? হেৰা, সেই নতুন পুলিচটো তোমাৰ এখেত কেনেকৈ হ'ল? বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।